ধান পকিছে, হাতিয়ে খাইছে। পকা ধানৰ কুণ্ডহত উত্তাউল পনৰ হাতি। এই দৃশ্য নুমলীগড়ৰ মৰঙীৰ মিৰিপথাৰ আৰু ঢলা কছাৰী অঞ্চলৰ জনাঞ্চললৈ বাদ তুলিছে জাক জাক বন্য হস্তিয়ে। হাতীয়ে এফালৰ পৰা খাই তখিলং কৰিছে শালি ধানৰ খেতি। ধান খেতি বাগান অকণ পুলি ৰুইছে যেনে তেনে কষ্ট কৰি সেইকেইটাকো গচকি দিয়ে। ইয়াততো আৰু ৰাইজে খেতি কৰিব নোৱাৰা হ'ল, ফৰেষ্ট বিভাগক মাতিলেও নাহে, আহিলেও তেখেতসকলৰো কাম নাই, আৰু মাত্ৰ খালি আৰু আহি পেলাই ফটকা দুটা ফুটাই পেলাই অকণমান খেদে। একে অৱস্থা গোৱালপাৰা জিলাৰ অসম মেঘালয় সীমান্তৰ ঠাকুৰবিলা গাঁৱত। সজাল ধৰা ধাননিডৰাত চলিছে বন্য হস্তিৰ উপদ্ৰৱ। হাতীৰ উপদ্ৰৱক লৈ অসহায় কঠোৰ পৰিশ্ৰমী চহা কৃষকসকল। ওদালগুৰি জিলাৰ ননৈকাখ অঞ্চলত বৃহৎ হাতীৰ জাকে দুটা ভাগত বিভক্ত হৈ খাই তহিলং কৰিলে প্ৰায় 10 বিঘা ভূমিৰ খেতি। মোটামুটি এই অঞ্চলটোতো মোটামুটি 1000 বুলি ক'ব পাৰি। এনেকুৱা ধৰণৰ মাটি খেতি গোটেই ধ্বংস কৰিছে হাতীৰ জাকে। মোটামুটি 100-150 এনেকুৱা আহিছে বোলে গোটেইখিনি ধানবিলাক খাই চেচ কৰিছে। হাতী আহিলেতো খেদিব নোৱাৰা নিচিনাই, কাৰণ হাতীটো বহুত আহে, মোটামুটি 100-150 আহে। জাক পাতি পাতি আহি থাকে, খেদিব নোৱাৰোঁ। অদৃশ্যজনেই এতিয়া শেষ ভৰসা মূৰ কপালে হাত দি সাৱটি বহি থকা কৃষকসকলৰ। নুমলীগড়ৰ পৰা প্ৰণৱজ্যোতি শইকীয়া, গোৱালপাৰাৰ পৰা ৰিংকু দাস আৰু ওদালগুৰিৰ পৰা ৰিপুঞ্জয় নাথ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।